আৰু দৰ্শক স্বাগতম জনাইছোঁ স্মাৰ্ট গান ইউটিউব চেনেলটোলৈ। কম্বাইন কম্পিটিটিভ মেন্স এক্সামিনেশ্যন 2020 অনুষ্ঠিত হ'ব 21, 22, 23 আৰু 27 তাৰিখে ফেব্ৰুৱাৰী 2022। গতিকে ইয়াৰ যিটো প্ৰগ্ৰাম, এই প্ৰগ্ৰামখন আপোনালোকক মই দেখাবলৈ লৈছোঁ। স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে। 21 তাৰিখে মানডে, 22 তাৰিখ টিউজডে, 23 ৱেডনেছডে আৰু 27 তাৰিখ হৈছে ছানডে। ৰাতিপুৱাৰ ভাগ আৰু আবেলিৰ ভাগ। ৰাতিপুৱাৰ ভাগ 9টা বজাৰ পৰা 12টা বজালৈকে আৰু আবেলিৰ ভাগত 1:30 বজালৈকে, 1:30 বজাৰ পৰা 4:30 বজালৈকে। 21 তাৰিখে পেপাৰ 1 আছে মৰ্ণিং, আৰু আফটাৰনুন শ্বিফ্টত আছে আপোনাৰ পেপাৰ 2 জেনেৰেল ষ্টাডিজ 1। 22 তাৰিখে পেপাৰ 3 জেনেৰেল ষ্টাডিজ 2, আৰু আফটাৰনুন আছে পেপাৰ 4 জেনেৰেল ষ্টাডিজ 3। 23 তাৰিখে ফৰনুন আছে, ৰাতিপুৱাৰ ভাগত আছে পেপাৰ 5 জেনেৰেল ষ্টাডিজ 4, আৰু আফটাৰনুন আছে পেপাৰ 6 জেনেৰেল ষ্টাডিজ 5। 27 আছে অপশ্যনেল ছাবজেক্ট পেপাৰ 1, আৰু আফটাৰনুন আছে অপশ্যনেল ছাবজেক্ট পেপাৰ 2। গতিকে আপোনালোকে ই এডমিশ্যন চাৰ্টিফিকেট ডাউনলোড কৰি ল'ব পাৰিব APSCৰ অফিচিয়েল ৱেবছাইট www.apsc.nic.in। কিবা অসুবিধা থাকিলে cceapsc@gmail.com আপোনালোকে মেইল কৰিব পাৰিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। সকলোলৈকে ভিডিঅ'টি শ্বেয়াৰ কৰি দিব। সকলোৱে ভালে থাকক। ধন্যবাদ।